এই ছাত্ৰক কিন্তু আজি বেয়া দিলে বাইদেউজনী একদম বেয়াকৈ দিছে দে চাওক ভিডিঅটো মাদ্ৰাসাত মায়াবিনী গানটো শিকাওক মাদ্ৰাসাত পাঠদান হোক সংগীত শিক্ষাৰ ব্যৱস্থা হোক মাদ্ৰাসাত এফালেদি কব গান গালে পাপ হব মিউজিক বজালে পাপ হব আনফালেদি কব আমি জুবিন দাক ভাল পাওঁ জুবিন দা আমাৰ প্ৰাণৰ শিল্পী হয় মনৰ শিল্পী হয় মোৰ ফালে শুনতাই হিজৰা সুদা মদাহি দিন দুপৰতে মদ খাই আবল ডাবল বকি আছে বাংলাদেশী মিয়া প্ৰথমে তোক এই অসমৰ পৰা খেদিম প্ৰথমে তোক খেদিব লাগিব তই ফাৰ্ষ্ট কথা তই এজন অসমীয়া নহয় তই এজন যদি অসমীয়া হলিহেঁতেন তই যে এইটো কথা নকলিহেঁতেন তই যিহেতু সংগীত ক'ত শিকায় তই সেইটোকে নাজান তই আকৌ সংগীতটো মাদ্ৰাসাত শিকাব দিছ মাদ্ৰাসাটো কি হয় তই জান তই যে সেই টুপিডাল পিন্ধাইছে তো কোন বাপেৰে শিকালে কিয় টুপিটো পিন্ধিছ বেলেগ মানুহেতো টুপি পিন্ধি ঘূৰি থকা নাই তই টুপিটো পিন্ধি এগালমান কিতাপৰ মাজত সোমাই কি চেটটো কৰিছ বে কি কৰিছ তই তাত সোমাই লৈ জুবিন দা আমাৰ প্ৰাণৰ শিল্পী তই শিকাব নালাগে জুবিন দাৰ গান ক'ত শিকায় ক'ত শিকিব লাগে তোৰ শিকোৱাৰ প্ৰয়োজন নাই তই তোক এজন মানুহৰ লিষ্টতে লোৱা হোৱা নাই তোককে মই বহুত সৰু তোক তই বুলি কৈছো তোৰ নিচিনা তোক চেণ্ডেলেৰে কোবাম গম পালি নাই তোৰ পৰা ল'ৰা ছোৱালী একো ভাল নিশিকে তই শিক গৈ যা তই এখন মাদ্ৰাসা খুলি ল তাতে তই চব শিকাবি মদ খাবলৈ শিকাবি জুৱা খেলিবলৈ শিকাবি তই চব তাত শিকাবি তই এজন জুৱাৰী আৰু মদাহী দিন দুপৰতে মদ খাই তই আল বাল বকি আছ জুবিন দাৰ অনুৰাগী কাক কয় জানো ধুমুহা বতাহত যতে যাত জুবিন দাই প্ৰগ্ৰাম কৰে তাত চাবলৈ গৈ বুকাত নাচি খেলি উৎপাত কৰি জুবিন দাৰ প্ৰগ্ৰাম আমি উপভোগ কৰিছো তই চাগে মায়াবিনী গানটোকে গাবলৈ নাজানো তই আহিবি মোৰ লৰাই তোক শিকাই পঠিয়াব মোৰ লৰাই গানৰ স্কুল যায় মোৰ লৰাই জুবিনৰ গান জানে জুবিন দাই কেইটা গান কি গান গাইছে তই ক'ব পাৰিবি জুবিন দাৰ প্ৰথম গান কোনটো হয় তই জানিবি চেণ্ডেল দি কোবাম কথা তই শিকাব আমাক প্ৰয়োজন নাই তই শিকোৱাৰ কোনোৱে প্ৰয়োজন নাই কথা সামভলি কবি যি মন আহে ছ'চিয়েল মিডিয়াত নবকবি তই কাক উদ্দেশ্য কৰি কথা কৈছ